নবীন চন্দ্ৰ বৰদলৈ আধুনিক অসমক গঢ় দিয়া যুগদ্রষ্টাসকলৰ ভিতৰত অন্যতম কামৰূপ জিলাৰ এজন উজ্জ্বল নক্ষত্ৰ নবীন চন্দ্ৰ বৰদলৈ। তেখেতৰ প্ৰতিভাৰ পৰিধি বিয়পি আছে ৰাজনীতি সমাজনীতিৰ পৰা সাহিত্য ক্ষেত্ৰলৈকে। স্বাধীনতা সংগ্ৰামী হিচাপে নবীন চন্দ্ৰ বৰদলৈৰ অৱদান সদায় স্মৰণ কৰিব জাতিয়ে। উত্তৰ গুৱাহাটীৰ পৰা 1875 চনত আৰম্ভ হৈছিল জীৱন পৰিক্ৰমা। ৰাজনীতিবিদ হিচাপে আৰম্ভ কৰা কৰ্মজীৱনৰ মাইলৰ খুঁটি স্থাপন হৈছিল 1914 চনত। সেই বছৰেই নবীন চন্দ্ৰ বৰদলৈ আছাম এছ'চিয়েশ্যনৰ সভাপতি নিৰ্বাচিত হৈছিল। 1919 চনত এছ'চিয়েশ্যনক প্ৰতিনিধিত্ব কৰি তেওঁ লণ্ডনলৈ গৈছিল যুটীয়া সংসদীয় কমিটিৰ সন্মুখত অসমৰ কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিবলৈ। আৰু সাফল্যৰ গৌৰৱ কঢ়িয়াই অসমলৈ উভতি আহিছিল অসম মাতৃৰ সুসন্তান নবীন চন্দ্ৰ বৰদলৈ। 1921 চনত ৰাষ্ট্ৰীয় কংগ্ৰেছৰ সাধাৰণ সম্পাদক নিৰ্বাচিত হৈছিল বৰদলৈ। অসহযোগ আন্দোলনৰ সময়ত মহাত্মা গান্ধীৰ বাৰ্তালৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ভ্ৰমণ কৰিছিল কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈয়ে। 1926 চনৰ পাণ্ডুৰ কংগ্ৰেছ অধিৱেশনৰ অভ্যৰ্থনা সমিতিৰ সাধাৰণ সম্পাদক হিচাপে দক্ষতাৰ পৰিচয় দিছিল কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈয়ে। 1932 চনৰ পৰা 35 চনলৈ কামৰূপ লোকেল বৰ্ডৰ সভাপতি আছিল নবীন চন্দ্ৰ বৰদলৈ। ৰাজনীতিৰ সমান্তৰালভাৱে নবীন চন্দ্ৰ বৰদলৈয়ে কৰি গৈছিল সাহিত্য চৰ্চাৰে সৃষ্টিকৰ্ম। আনিতা গেৰিৱল্ডিৰ জীৱনী, গৃহলক্ষ্মী, কৃষ্ণলীলা তেখেতৰ উল্লেখযোগ্য গ্ৰন্থ। শ্বেক্সপিয়েৰৰ 3খনকৈ নাটকৰ অনুবাদ আছিল নাট্য সাহিত্যলৈ নবীন চন্দ্ৰ বৰদলৈৰ অনবদ্য অৱদান। নিৰলসভাৱে অসম মাতৃৰ সেৱা কৰা অক্লান্ত যোদ্ধাজনক ৰাইজে সেয়েহে বিভূষিত কৰিলে কৰ্মবীৰ আৰু অসমৰ মুকুটবিহীন সম্ৰাট হিচাপে। 1936 চনৰ 16 জানুৱাৰীত হ'ল কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈৰ জীৱন নাটৰ কল্যাণ খৰমান। যুগান্তৰলৈ বৈ থাকিল কৰ্মবীৰৰ কৰ্মৰাজীৰ বুৱতী নৈখন।